প্ৰতিক্ৰিয়া জনাবৰ কাৰণে এনেকৈ আপোনালোকৰ সন্মুখীন হৈছোঁ। আপোনালোক সকলোৱে জানে যে কান্দোলনৰ সময়ত নাগৰিকত্ব সংশোধনী আইন বিৰোধী যিখন আইন আমাৰ আন্দোলন আছিলে, অসমৰ ইতিহাসৰ সেই আটাইতকৈ প্ৰখ্যাত, আটাইতকৈ বিশাল, আটাইতকৈ বেছি মানুহ জড়িত হোৱা সেই কা বিৰোধী আন্দোলনত আমাক আমাৰ ওপৰত এনেই গোচৰ ধৰা হৈছিলে। প্ৰথমতে অসম পুলিচে ধৰিছিলে, তাৰপাছত সেই গোচৰ এন আই এক প্ৰদান কৰা হৈছিলে আৰু সেই এন আই এ গোচৰত আমি মই বাকীকেইজন অলপ সোনকালে ওলাইছিলে, আধ্যৰ্য, বিতু আৰু মানস, তেওঁলোক অলপ সোনকালে ওলাইছিলে। কিন্তু মই এক বছৰ সাত মাহ জেলত আছিলোঁ আৰু যোৱা 1 জুলাই 2021 তাৰিখৰ দিনা মই জেলৰ পৰা মুক্ত হৈছিলোঁ। জেলৰ পৰা মুক্ত হৈছিলোঁ এইকাৰণেই যে এন আই এৰ যিখন আদালত, সেই আদালতে কৈছিলে যে আমাৰ বিৰুদ্ধে যিটো গোচৰ ধৰা হৈছে সেই গোচৰটো বিচাৰ কৰিবৰ কাৰণে, ট্ৰায়েল কৰিবৰ কাৰণে আচলতে তেনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ মেটেৰিয়েলছ নাই। গতিকে এন আই এ চাৰ্জশ্বীট দিয়াৰ পাছতো আৰু এন আই এ আমাৰ বিৰুদ্ধে সকলো অভিযোগ তোলাৰ পাছতো এন আই এ যিখন কোৰ্ট, এন আই এ যিখন আদালত, সেই এন আই আদালতে ঘোষণা কৰিলে যে আমাৰ বিৰুদ্ধে তোলা চাৰ্জসমূহ সত্য নহয়। গতিকে আমাক ডিচাৰ্জ কৰি সেই গোটেই গোচৰটোৰ পৰা 1 জুলাই 2021 তাৰিখৰ দিনা সম্পূৰ্ণৰূপে মুক্ত কৰি দিয়া হ'ল। তাৰ ফলস্বৰূপে মই 1 জুলাই তাৰিখৰ দিনা জেলৰ পৰা ওলাই আহিলোঁ, এক বছৰ সাত মাহ জেলত থাকি। আৰু এই সময়খিনিত জেলৰ পৰা যেতিয়া ওলাই আহিলোঁ, তাৰপাছত আকৌ এন আই এ মোৰ বিৰুদ্ধে তেওঁলোক উচ্চ ন্যায়ালয়ৰ শৰণাপন্ন হ'ল। আমাৰ গোটেইকেইজনৰ বিৰুদ্ধে, ধৈৰ্য, বিতু আৰু মানস, আমাৰ চাৰিজনৰ বিৰুদ্ধে আকৌ তেওঁলোক উচ্চ ন্যায়ালয়ৰ বিচাৰাধীন হ'ল, তেওঁলোকে এপিল কৰিলে। তো আজি বিয়লি 4 বজাত গুৱাহাটী উচ্চ ন্যায়ালয়ে এটা ৰায় প্ৰদান কৰিছে, আপোনালোকে সকলোৱে খবৰ পাইছে। সেই ৰায়টোত আমাৰ বিৰুদ্ধে যি গোচৰ এন আই এ তৰিছিলে, যিটো গোচৰৰ পৰা এন আই এ আদালতে আমাক মুক্ত কৰি দিছিলে, সেই গোচৰটো আকৌ চাৰ্জ ফ্ৰেম হ'ব লাগে বুলি গুৱাহাটী উচ্চ ন্যায়ালয়ে নিৰ্দেশ দিছে বুলি ইতিমধ্যে আমাৰ এডভোকেটে, আমাৰ উকিলে আমাক জানিবলৈ দিছে, আমাৰ অধিবক্তাই আমাক জানিবলৈ দিছে। লগতে এইটোও জানিবলৈ দিছে আমাৰ অধিবক্তাই যে অহা 23 তাৰিখৰ দিনা বাকীকেইজনে বেইল পাই থৈছে, মই বেইল পোৱা নাই, বাকী 3জনে আগতে বেইল পাই থৈছে এইটো গোচৰত, মই যিহেতু বেইল পোৱা নাই গতিকে অহা 23 তাৰিখৰ দিনা মই এন আই এ আদালতত সাজু হ'ব লাগিব আৰু এন আই এ আদালতত সাজু হৈ হাজিৰ হৈ মই পুনৰ বেইল বিচাৰিব লাগিব, পুনৰ জামিন বিচাৰিব লাগিব। এতিয়া প্ৰশ্নটো উঠিছে, আপোনালোকে যিটো কথা মোক সুধি আছে আৰু, যে 23 তাৰিখে তেতিয়াহ'লে মই জেইল যাব লাগিব নেকি? 23 তাৰিখে মই জেইল যাব লাগিব, কাৰণ 23 তাৰিখে মই জামিন আবেদন দাখিল কৰিম। জামিন আবেদন দাখিল কৰাৰ পাছত সেই জামিন আবেদনৰ ওপৰত শুনানি হ'ব আৰু নিশ্চিতভাৱে চাগে, যিহেতু মই কম্প্ৰমাইজ কৰা নাই, গতিকে নিশ্চিতভাৱে আকৌ চৰকাৰে, আকৌ এন আই এ আমাৰ জামিন নাকচ কৰিব লাগে বুলি আকৌ তেওঁলোকে মানে কি ক'ব, এইটো তেওঁলোকে পেটিশ্যন দিব, গতিকে তাৰ ওপৰত হিয়াৰিং হ'ব আৰু হিয়াৰিং হৈহে মই জামিন পাম নে নাপাম এই সিদ্ধান্ত হ'ব। গতিকে যদি আপোনালোকে মোক যিটো কথা সুধি আছে আৰু সকলোৱে, যে 23 তাৰিখে মই জেইল যাব লাগিব নেকি, উচ্চ ন্যায়ালয়ৰ যিটো ৰায়, সেই ৰায় অনুসৰি মই 23 তাৰিখে জেইল যাব লাগিব, 23 ফেব্ৰুৱাৰী তাৰিখৰ দিনা। কিন্তু মোৰ কাৰণে এটা সুযোগ আছে, বাকীকেইজনে সেই সুযোগ নল'লেও হ'ব, মোৰ কাৰণে এটা সুযোগ আছে যে মই উচ্চতম ন্যায়ালয়ত এই সময়খিনিৰ ভিতৰত 23 তাৰিখৰ আগত মই উচ্চতম ন্যায়ালয়ত উচ্চ ন্যায়ালয়ৰ এই ৰায়টোক চেলেঞ্জ কৰিব পাৰিম বা প্ৰত্যাহ্বান জনাব পাৰিম।
বা আবেদন জনাব পাৰি। গতিকে মই আপোনালোকক গোচৰটোৰ যিখিনি মূল কথা সেই কথাখিনি ক্লিয়াৰ কৰি দিলোঁ। মই এতিয়ালৈকে গোচৰটোৰ যিটো অৰ্ডাৰ সেই অৰ্ডাৰটো পঢ়িবলৈ পোৱা নাই, কাইলৈ চাগে সেই অৰ্ডাৰটো পাম। আমাৰ এডভোকেটে যিখিনি কথা জনালে তাৰ ওপৰত ভিত্তি কৰি মই আপোনালোকক এই কথাকেইটা জনালোঁ। আৰু এই সময়ত মই আমাৰ হৈ যি তিনিজন এডভোকেট আৰু তেখেতসকলৰ সহযোগীবিলাক, জ্যেষ্ঠ অধিবক্তা কমল নয়ন চৌধুৰী ডাঙৰীয়া, শান্তনু বৰঠাকুৰ ডাঙৰীয়া আৰু অধিবক্তা ৰাহুল হেঞ্চুৱা আৰু তেখেতসকলৰ সহযোগীসকলে আমাৰ কাৰণে যিধৰণে উকালতি কৰিলে, যিধৰণে তেখেতসকলে আমাৰ কাৰণে যুঁজিলে, তাৰ কাৰণে মই তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ। মানে যদি আপুনি আপোচ নকৰে, যদি আপুনি আপোচ কৰি দিয়ে তেতিয়াহ'লেতো আৰু জেল যাব নালাগে। অসমৰ ইতিহাস আপোনালোকে সকলোৱে দেখি আছে যে কা আন্দোলনৰ ইতিহাসটো যদি চাই তেতিয়াহ'লে যিবিলাকে আপোচ কৰিছে তেওঁলোক ঠিকে আছে, আৰু যিবিলাকে আপোচ কৰা নাই তেওঁলোকক জেইলত দি দিয়া হৈছে। হয়, আপুনি যিটো প্ৰশ্ন সুধিছে সেই প্ৰশ্নটোৰ উত্তৰ ইতিবাচক হয়। অনেক ধৰণৰ আপোচৰ সূত্ৰ আহিছে, অনেক ধৰণৰ আপোচৰ প্ৰস্তাৱ আহিছে, কিন্তু আপোনালোকেতো জানেই সাংবাদিকসকলে, আপোনালোকক মই সদায় পাই থকা সাংবাদিক, জীৱনত কেতিয়াও কম্প্ৰমাইজ কৰা নাই আৰু কেতিয়াও নকৰোঁ। আৰু যেতিয়া কম্প্ৰমাইজ নকৰে তেতিয়াহ'লে এনেকুৱা ধৰণৰ এচিড টেষ্ট, এনেকুৱা ধৰণৰ পৰীক্ষাৰ সন্মুখীন হ'ব লাগে। মই কম্প্ৰমাইজ নকৰোঁ, আৰু যিহেতু মই কম্প্ৰমাইজ নকৰোঁ গতিকে মোৰ গোটেই জীৱন হয়তো জেইল খাবলগীয়া হ'ব। মই আজীৱন জেইলত থাকিলেও যদি মোৰ গোটেই জীৱনো জেইলত থাকে, কা আন্দোলনৰ সময়তো মোক গুলিয়াই মাৰিবলৈ চেষ্টা কৰা হৈছিল, আপোনালোকে সকলো জানেই, মই বাচিলোঁ, জেইলত যোৱাৰ কাৰণে বাচিলোঁ বাৰু। এতিয়া জেইলত ওলোৱাৰ পাছত বা জেইলত থকা সময়খিনিতো অনেক আপোচ সূত্ৰ মোৰ সন্মুখত খাৰা কৰা হৈছিল, মোক আপোচ কৰিবলৈ কোৱা হৈছিল, কম্প্ৰমাইজ কৰিবলৈ কোৱা হৈছিল, আৰু সেই সকলো ধৰণৰ কম্প্ৰমাইজৰ প্ৰস্তাৱ মই নিৰ্দয়ভাৱে প্ৰত্যাখ্যান কৰিছিলোঁ। আৰু সেইকাৰণে মই আকৌ হয়তো জেইললৈ যাব লাগিব, সেইকাৰণে মোৰ ওপৰত আকৌ এনে বাৰম্বাৰ চেলেঞ্জ কৰিছে। চেলেঞ্জ কৰাৰ লগে লগে চৰকাৰে আপোচৰ প্ৰস্তাৱ দিছে, বিভিন্ন ধৰণৰ আপোচৰ প্ৰস্তাৱ, এইবিলাক কৈ থাকি লাভ নাই। মানে মই আপোনালোকক এটাই কথা কৈ থওঁ, এটাই কথা, সেইটো হ'ল যে চৰকাৰৰ পিনৰ পৰা বহুবাৰ আপোচৰ প্ৰস্তাৱ দিয়া হৈছে আৰু প্ৰতিবাৰেই মই সেই আপোচৰ প্ৰস্তাৱ নাকচ কৰিছোঁ। বহুত প্ৰস্তাৱ, সেই প্ৰস্তাৱবিলাকৰ কথা এতিয়া কৈ থাকিলেতো মানুহে ক'ব যে ই এতিয়া জেইললৈ যাব লাগে কাৰণে কৈছে, ভৱিষ্যতে যেতিয়া আত্মজীৱনী লিখিম জেইলত থাকোঁতে তেতিয়া লিখিম আৰু সেইবিলাক কথা, কোনে ক'ত কাক মাতি নি কেতিয়া কেনেকৈ ক'ত আপোচৰ প্ৰস্তাৱ দিছে, কি প্ৰস্তাৱ দিছে, আপোচ নকৰিলে কি হ'ব বুলি ভয় খুৱাইছে। মুঠতে আপোনালোকক এইটোৱে কওঁ যে চেষ্টা কৰিছে তেওঁলোকেও যে অখিল গগৈ বা এই সময়ৰ কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু বৰ্তমানৰ ৰাইজৰ দল, তেওঁলোকক মানে ঠাণ্ডা কৰিব পাৰে নেকি, তেওঁলোকেও চেষ্টা কৰিছে আৰু আমি ঠাণ্ডা হ'ব খোজা নাই। আৰু যিহেতু ঠাণ্ডা হ'ব খোজা নাই, আপোচ কৰিব খোজা নাই, গতিকে কৈছে যে তেতিয়াহ'লে জেইলতে থাক, কথা এইটো চব চলিছে, চব চলে, আপোনালোকে জানেই আৰু এইবিলাক কথা কি ক'ব লাগে, চবেই জানে, চবৰ কথাবিলাক জানে, গোটেই কাহিনীবিলাকেই আপোনালোকে জানে। মই কেৱল এই মুহূৰ্তত মোৰ কাৰণে এইটো এটা বহুত ডাঙৰ সংকটৰ সময় ব্যক্তিগত জীৱনত, আপোনালোকে সকলোৱে জানে যে কা আন্দোলনটোৱে মোকে যে প্ৰায় দুবছৰ জেইল দিছে এনেকুৱা নহয়,
মোক গোটেই পৰিয়ালটো চাৰখাৰ কৰি দিছে। গোটেই পৰিয়ালটো মোটামুটি ধৰণে, এতিয়া মই ক'ব নোৱাৰোঁ আপোনালোকক সেইবিলাক ব্যক্তিগত কথা কিছুমান, গোটেই পৰিয়ালটো মানে এই সাম্প্ৰদায়িক ফেচিবাদৰ আমি আটাইতকৈ নিপীড়িত পৰিয়াল, মোটামুটি ধৰণে চেদেলি বেদেলি কৰি পেলাই পৰিয়াল, হ্যাঁ, পৰিয়ালৰ সকলো মানুহ মানসিক শাৰীৰিকভাৱে বিধ্বস্ত কৰি পেলোৱা হ'ল আৰু তাৰ ফলাফলবিলাক শেষ হোৱা নাই সবৰে। মোৰ ব্যক্তিগত জীৱনতো মই অনেক ধৰণৰ চিকিৎসা কৰি থাকিবলগীয়া হৈছে, মোৰ পৰিয়ালৰ সকলো সদস্যবিলাকেও অনেক ধৰণৰ চিকিৎসা কৰি থাকিবলগীয়া হৈছে। এই সময়খিনিত কৰা শাৰীৰিক মানসিক নিৰ্যাতন তাৰ ফলাফলবিলাক এতিয়া ভোগ কৰি থাকিবলগীয়া হৈছে। আৰু ফেচিবাদ, সাম্প্ৰদায়িক ফেচিবাদ এটা বিৰুদ্ধে যুঁজ কৰি থাকোঁতে এনেকৈ বহুত পৰিয়ালৰ এনেকুৱা ধৰণৰ হয়। ভাৰতৰ স্বাধীনতা আন্দোলনৰ সময়ত আপোনালোকে শংকৰ বৰুৱাৰ পৰিয়ালটোৰ খবৰ ল'ব, 42 আন্দোলনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ নেতা এজন, তেওঁৰ পৰিয়ালটো কি হৈছিলে, এনেকুৱা হয়। ব্যক্তিগত লেভেলত বহুত পৰিয়াল ধ্বংস কৰি দিয়া হয়, ব্যক্তিগত লেভেলত বহুত মানুহক মাৰি পেলোৱা হয়, ব্যক্তিগত লেভেলত বহুত মানুহক শেষ কৰি দিয়া হয়, আমাকো কৰা হৈছে। যেতিয়া একেবাৰে শেষ কৰি দিব পৰা নাই ফিজিকেলি, মেণ্টেলি কমপ্লিটলি খতম কৰি দিব পৰা নাই, তেতিয়া আপোচৰ প্ৰস্তাৱ দিছে। আমি সেইটো যেতিয়া নাকচ কৰিছোঁ তেতিয়াহ'লে কৈছে যে ঠিক আছে, নিজৰ ঠাইত থাক, জেইলে তোৰ ঘৰ, যা তালৈকে গুচি যা। তো এইবিলাক হ'ল কথা। এই মুহূৰ্তত মই শিৱসাগৰবাসী ৰাইজ আৰু অসমবাসী ৰাইজক এটা এপিল কৰিব খোজোঁ, আহ্বান জনাব খোজোঁ, মই ধন্যবাদ জ্ঞাপন কৰিব খোজোঁ প্ৰথমতে শিৱসাগৰবাসী ৰাইজক, আৰু লগতে শিৱসাগৰবাসী ৰাইজক বুজাবৰ কাৰণে যোৱা যিখিনি মানুহ আছিলে, অসমৰ মানুহ যিবিলাকে কৈছিলে যে অখিল গগৈ নিৰ্বাচনত জয়ী কৰাব লাগে, মই এই মুহূৰ্তত শিৱসাগৰবাসী ৰাইজ যিসকলে মোক ভোট দিছিলে, মোৰ কাৰণে কেম্পেইন কৰিছিলে, আৰু অসমৰ বা ভাৰতবৰ্ষৰ বিভিন্ন ঠাই, মেধাপাটকাৰ, আমাৰ ডক্টৰ সুনীল ওম, সন্দীপ পাণ্ডে, যিবিলাক নেতা আহিছিলে, মই তেখেতসকলকো আকৌ এবাৰ ধন্যবাদ জনাইছোঁ। অসমৰ গুৰুত্বপূৰ্ণ যিসকল ব্যক্তিত্ব গৈ তাতে লাগিছিলে, হাইদৰ হুছেইন, নাকিবুৰ জামান, তাৰপাছত আমাৰ মহেন্দ্ৰ হাজৰিকা, শিল্পী মহেন্দ্ৰ হাজৰিকা, এনেকৈ ধৰি যিখিনি মানুহে, আৰু বাকী অনেক হাজাৰজন, বহুত নাম কৈ থাকিলেতো থাকি যাব, হাজাৰজন যিবিলাকে মোক জেইলৰ পৰা উলিয়াই আনিবৰ কাৰণে এনেকৈ নিৰ্বাচনৰ কেম্পেইন কৰিবলৈ গৈছিলে, নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈছিলে, আৰু মোৰ হৈ ৰাইজৰ ওচৰত আবেদন কৰিছিলে, মই তেখেতসকলকো ধন্যবাদ জনাইছোঁ। শিৱসাগৰবাসী ৰাইজক আকৌ এবাৰ ধন্যবাদ জনাইছোঁ মোক জিকোৱাৰ কাৰণে। আৰু একেটা সময়তে মই শিৱসাগৰবাসী ৰাইজক ক'ব খুজিছোঁ যে বহুত চেষ্টা কৰিছোঁ শিৱসাগৰৰ কাৰণে কিবা কিবি কৰিবলৈ, বহুত চেষ্টা কৰিছোঁ। ফাৰ্ষ্ট শিৱসাগৰক বিশ্ব ঐতিহ্য ক্ষেত্ৰ কৰিবৰ কাৰণে ইতিমধ্যে বিধানসভাত এই সম্পৰ্কে বহুত প্ৰস্তাৱ উত্থাপন কৰিছোঁ আৰু তাৰ কাৰণে ষ্টাডিৰ ব্যৱস্থা কৰি দিছোঁ, অৰ্থাৎ চেনেলাইজ হৈ গৈছে, এইটো এতিয়া অধ্যয়ন কাইলৈ পৰহিলৈ পৰা ষ্টাৰ্ট হ'ব, ইতিমধ্যে তাৰ কাৰণে পইচাও চেংচন হৈছে, সেইটো এটা কথা। শিৱসাগৰৰ সকলোবিলাক ঐতিহাসিক যিমানবিলাক আমাৰ পুৰাতাত্ত্বিক সমল আছে সেইবিলাকৰ সংৰক্ষণৰ ব্যৱস্থা কৰিছোঁ। আৰু মোৰ জীৱনৰ MLA হিচাপে আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে শিৱসাগৰৰ প্ৰত্যেকটো পুৰাতাত্ত্বিক সম্পদ যাক ASI সংৰক্ষণ কৰে, প্ৰত্যেকটো সম্পদ মই আপোনালোকক গেৰাণ্টি দি ক'ব পাৰোঁ যে বাকী সময়খিনিতকৈ মই অতি চাফ চিকুণকৈ ৰাখিবলৈ সক্ষম হৈছোঁ। আৰ্কিঅলজিকেল ছাৰ্ভে অৱ ইণ্ডিয়া তেওঁলোকৰ লগত লাগি লাগি কষ্ট কৰি কৰি যুঁজি যুঁজি কথা পাতি পাতি মেমৰেণ্ডাম দি দি মই শিৱসাগৰৰ সকলোবিলাক ঐতিহ্য ক্ষেত্ৰত ভালকৈ চাফা কৰি ৰাখিবৰ কাৰণে, মেৰামতি কৰি ৰাখিবৰ কাৰণে, বহুদিন ধৰি মেৰামতি হোৱা নাছিলে, ফাটি চিটি জহি খহি গৈছিলে, সেইবিলাক মেৰামতি কৰিবৰ কাৰণে একদম চাফিচিয়েণ্ট ফাণ্ড, যথেষ্ট পৰিমাণৰ পুঁজি মই চেংচন কৰাইছোঁ। প্ৰত্যেকখন যিমানবিলাক এনেকুৱা ইম্পৰ্টেণ্ট যিবিলাক আৰ্কিঅলজিকেল ছাইট আছে, প্ৰত্যেকখনত যাতে কেতিয়াও লেতেৰা পেতেৰা হৈ নাথাকে তাৰ কাৰণে গাৰ্ডেনিং, ফুল আদিৰ ব্যৱস্থা কৰা, সৌন্দৰ্য বৰ্ধন কৰা,
যাতে জঙ্গল হব নোৱাৰে চাফ চিকুণ কৰি ৰখা, মেইনটেনেঞ্চৰ ব্যৱস্থা কৰা, এইবিলাকৰ ব্যৱস্থা কৰিছোঁ। শিৱসাগৰবাসী ৰাইজৰ কাৰণে এটা আৰু কেইবাটাও যমুনাখন চাফা কৰিবৰ কাৰণে পইচাৰ চেংচন কৰাইছোঁ। বাকী যিমানবিলাক আৰ্কিঅলজিকেল ছাইটছ আছে সেইবিলাকৰ প্ৰত্যেকটোৰ কাৰণে এটা এটা মানে স্কিম অসম চৰকাৰ, ভাৰত চৰকাৰ এইবিলাকৰ পৰা আদায় কৰাইছোঁ, সেইবিলাক আদায় কৰিছোঁ। ৰংঘৰত যাতে আপোনাৰ এটা বিশেষ প্ৰজেক্ট ল'বৰ কাৰণে, আৰু বিশেষভাৱে লাইট এণ্ড ছাউণ্ড শ্ব', আজিকালি লাইট এণ্ড ছাউণ্ড শ্ব'টো আকৌ ডিজিটেল হয় দেই, লাইট এণ্ড ছাউণ্ড শ্ব'টো দিবৰ কাৰণে বাজেটত পাছ কৰাই লৈছোঁ, সেইটো হৈ যাব। টাইম মিউজিয়ামটো কমপ্লিটলি নতুনকৈ বনাবৰ কাৰণে 11 কোটি টকাৰ চেংচন কৰাইছোঁ। অকল ৰংঘৰটোৰ কাষত থকা মানুহবিলাকৰ মাটিখিনি ল'বৰ কাৰণে, যাতে সেই তাত এটা নতুন প্ৰজেক্ট কৰিব পাৰে, প্ৰায় 32 কোটি টকা মাটিৰ ক্ষতিপূৰণ দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰাইছোঁ। আমাৰ ষ্টেচন চাৰিআলিৰ পৰা সোণাৰীৰ পিনে এটা ডাঙৰ টু লেন ৰাস্তা, বিজি ৰোড বুলি যিটো কয়, বিজি ৰোডটো টু লেন কৰাৰ ব্যৱস্থা গ্ৰহণ কৰাইছোঁ, টু লেন কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছোঁ। আৰু সেইটোৰ কাৰণে 118 কোটি টকা অকল মাটিৰ ক্ষতিপূৰণ, এই যিবিলাক কাৰোবাৰ দোকান ভাঙিছে, কাৰোবাৰ মাটি গৈছে, সেইবিলাকৰ ক্ষতিপূৰণৰ ব্যৱস্থা কৰিছোঁ। আৰু মই আপোনালোকক এটা কথা ক'ব পাৰোঁ যে যুঁজি আজি ৰুলিং পাৰ্টীয়ে 50 কিলোমিটাৰ এইবছৰ ৰাস্তা বনাবৰ কাৰণে লৈছে, ময়ো 50 কিলোমিটাৰে যুঁজি ল'ব পাৰিছোঁ। নতুন পকা ৰাস্তা সেইবিলাক চেংচন কৰাই দিছোঁ। ক'ৰবাত যদি অন্যায় কৰিছে তাৰ বিৰুদ্ধে ব্যাপক ৰূপত মাত মাতিছোঁ। আৰু মোৰ কাৰণে আটাইতকৈ ডাঙৰ চেলেঞ্জিং কথাটো হ'ল যে বিধানসভাত বিৰোধীবিলাক নাইয়ে ক'বলৈ গ'লে, বিৰোধী নাই, শূন্য বিধানসভা এখন, তাত কেৱল মই, এইটো ক'বলৈ বেয়া, ৰাইজৰ দলৰ প্ৰতিনিধি হিচাপে যি ধৰণৰ এটা মানে প্ৰতিৰোধকৰ এই চৰকাৰখনৰ অন্যায় কাম কাজৰ বিৰুদ্ধে যি ধৰণৰ এটা তাৰ বিৰুদ্ধে এটা পিলাৰৰ নিচিনাকৈ যুঁজ দিছোঁ, সেইটো মোৰ কাৰণে মহাকাল হ'ল। বিৰোধী হিচাপে মই যে আনকম্প্ৰমাইজিং ভূমিকা এটা অসমৰ ইস্যুবিলাক যে তুলি ধৰিবৰ কাৰণে চেষ্টা কৰিছোঁ, এইটো মোৰ কাৰণে মানে মানে হেৰি হৈছে, কি কয় আপোনাৰ, মোৰ কাৰণে এইটো মানে এটা মূল বিপদৰ কাৰণ হৈ উঠিলে। গতিকে এইবিলাক কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ। মোৰ কথাটো আছিলে যে মই 5 বছৰৰ ভিতৰত অসমৰ শিৱসাগৰৰ ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে স্বীকৃতি অনাম। আৰু মোৰ প্ৰস্তাৱ আছিলে যে অহা এবছৰৰ ভিতৰত, অহা এবছৰ কাইলৈ পৰহিলৈৰ পৰা ষ্টাডি ষ্টাৰ্ট হ'ব, এবছৰৰ ভিতৰত ৱৰ্ল্ড হেৰিটেজ ছাইটৰ মানে টেণ্টেটিভ লিষ্টত শিৱসাগৰক অনাম। আৰু 3 বছৰ আছে বাকী, নেক্সট 2 বছৰৰ ভিতৰত ৱৰ্ল্ড হেৰিটেজ ছাইট ৰূপে শিৱসাগৰক ঘোষণা কৰাম। কিছু অভিযোগ এনেকুৱা উঠিছে, মানে আপুনি ধৰক ৰাইজৰ দললৈ মই নকওঁ, কৃষক মুক্ত সংগ্ৰাম ভূমিৰ কথাই কওঁ, এতিয়া কিছুমান আন্দোলন এনেকুৱা আছে যে উজনি অসমৰ কয়লাৰ পইচা লাগে কৃষক মুক্ত সংগ্ৰাম সমিতি, তেনেকুৱা কিছুমান আন্দোলন হৈছে। আৰু এইটো বিৰোধী পক্ষই কওক বা বিজেপি কওক, কিছু কিছু কিন্তু অভিযোগ দিছে, এই সম্পৰ্কে কিবা আপুনি অৱগত নেকি বা এইটোৰ ওপৰত? সেইটো চাগে অভিযোগটো আপুনি ব্যক্তিগতভাৱে চাগে পাইছে, আমি তেনেকুৱা ধৰণৰ অভিযোগ এতিয়ালৈকে পোৱা নাই বাৰু। আৰু তেনেকুৱা ধৰণৰ আমাৰ বিৰুদ্ধেতো অনবৰতে সংবাদ মাধ্যম উচ্চাৰি হৈ থাকে, যেনেকৈ ধৰক আজি যেতিয়া ভাৰ্ডিক্টটো দিছে তেতিয়া একাংশ সংবাদ মাধ্যমে প্ৰচাৰ কৰিছে যে কি মাওবাদী গোচৰত আকৌ অখিল গগৈক মানে হেৰি কৰা হ'ব। গোচৰটো মাওবাদী গোচৰ নেকি বাৰু? গোচৰটো কা বিৰোধী গোচৰ? মোৰ ওপৰত যিটো গোচৰ দিয়া হৈছে সেইটো কা বিৰোধী গোচৰ? এতিয়া যদি মোৰ বিৰুদ্ধে কিবা অভিযোগ বা আমাৰ আপুনি কৃষক মুক্তি বা ৰাইজৰ দলৰ বিৰুদ্ধে তেনেকুৱা কিবা অভিযোগ থাকে, সেই অভিযোগটোতো ইমান ডাঙৰকৈ ওলাব, ইমান ডাঙৰ পেপাৰখনত মানে ঠাইও নাপাব, আৰু টিভিটোতো ব্ৰেকিং নিউজটো ইমান ডাঙৰ হ'ব যে টিভিটো ভাগি ভাগি যাওঁ হৈ যায় হৈ যাব। এতিয়া তেনেকুৱা নিউজটো মই পোৱা নাই, যদি আপুনি পাইছে তেতিয়াহ'লে সেইটো আপোনাৰ ব্যক্তিগত চাগে পাইছে চাগে। অসম চৰকাৰৰ দুজনমান মন্ত্ৰী আৰু লগতে কেন্দ্ৰীয় চৰকাৰৰ কিছুমান ইয়াতে হেৰি আছে, তেওঁলোকে মানে অলৰেডি উজনি অসমৰ কয়লাত সোমাই পৰিছে, অসম চৰকাৰৰ মন্ত্ৰী দুজনমান। আপোনালোকে জানে নহয় জানো এইটো কথা? আপোনালোকে জানে সেই নিউজটো, কিন্তু আপোনালোকে প্ৰচাৰ কৰা নাই। মই এটা কথা আপোনালোকক কৈ লওঁ দেই, এনেই আপোনালোকৰ লগত এইবিলাক কথা পাতিবলৈ মন নাই, কিন্তু মই এটা কথা কৈ লওঁ যে যদি আপোনালোকে জানে যে উজনি অসমৰ কয়লাত চৰকাৰ সোমাইছে, আপুনি কেইজনমান মন্ত্ৰী সোমোৱা বুলি কৈছে আৰু কেন্দ্ৰীয় চৰকাৰ অফিচাৰ সোমোৱা বুলি কৈছে, সেই নিউজটো আপোনালোকৰ টিভিবিলাকত ওলোৱা নাই,
মইহে গোটেই হাল্লা লগাই আছোঁ অসম বিধানসভাটো এবাৰ মই কিমান অকল গোটেই 40,000 কোটি টকাৰ কয়লা কেলেংকাৰী কৈছে বুলি ময়ে হাল্লা লগাইছোঁ। আৰু মোকতো কিমান বেয়া পাইছে তাৰ কাৰণে, আজি যে জেইলত যাবলগীয়া এটা পৰিস্থিতি, তাৰ এটা অন্যতম কাৰণ সেইটো চিণ্ডিকেটৰ বিৰুদ্ধে কম্প্ৰমাইজিং অৱস্থা। গতিকে মই আপোনালোকক সেই কথাটো কওঁ যে ব্যক্তিগত জীৱনত আৰু সামাজিক জীৱনত আপোচ নকৰাৰ কাৰণে আকৌ এবাৰ জেললৈ পঠিয়াবলৈ চেষ্টা কৰা হৈছে। অহা 23 ফেব্ৰুৱাৰী দিনা হয়তো জেললৈ যাবলগীয়া হ'ব পাৰে, চাগে যাব লাগিব, যদি যাব লাগিব মই আকৌ এবাৰ কৈছোঁ আপোনালোকক, মোৰ তাৰ কাৰণে কোনো ধৰণৰ সংকোচ নাই, দ্বিধা নাই, তাৰ কাৰণে মই কেতিয়াও আপোচ নকৰোঁ। আৰু যদি গোটেই জীৱনো জেইলত থাকিব লাগে তেতিয়াহ'লেও আছোঁ, তথাপি বিজেপি আৰ এছ এছৰ লগত, তথাপি চৰকাৰৰ লগত, তথাপি সাম্প্ৰদায়িক ফেচিবাদীসকলৰ লগত আপোচ কৰা নহয়। আপোনাৰ সেই সিদ্ধান্তটো হ'ল কি আপুনি জেললৈ যাবলৈ প্ৰস্তুত, আৰু দ্বিতীয়তে উচ্চ ন্যায়ালয়ৰ যিটো মানে ৰায় দান, এইটোৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়লৈ যাব নেকি আপুনি? অচিৰে যাম, উচ্চ ন্যায়ালয়ত যিটো ৰায়দান দিছে তাৰ বিৰুদ্ধে অচিৰে উচ্চতম ন্যায়ালয়লৈ যাম। অচিৰে উচ্চতম ন্যায়ালয়লৈ গৈ এই ৰায়দানটো বিৰুদ্ধে চেলেঞ্জ কৰিম। কিন্তু আপোনালোকে সকলোৱে জানে যে আদালতবিলাকো আমাৰ ব্যৱস্থাৰে অংশ, য'ত গোটেই দেশত ফেচিবাদ চলি থাকে সেই দেশত আদালতেও মুক্ত মনে স্বতন্ত্ৰভাৱে সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধা হয়। আপোনালোকে সকলোৱে দেখি আছে কি ঘটি আছে ঘটনা পৃথিৱীখনত, অসমখনত, ভাৰতখনত। আমাৰ পিনৰ পৰা নিশ্চয় আমাৰ যিখিনি সুযোগ সুবিধা আছে এইখিনি গ্ৰহণ কৰি আস্থা হেৰুৱাইছে নেকি আপোনাৰ? মই সেইটো নাজানো, সেইটো মানুহে সিদ্ধান্ত ল'ব আদালতে ভাল কাম কৰিছে নে বেয়া কাম কৰিছে। কিন্তু আদালতে, মই এইটো জানো যে আদালতে এবাৰ মোক বেইল দিছে, মানে মোৰ কেছটো একেবাৰে উঠাই লৈছিলে, দোষমুক্ত কৰি দিছিলে, ডিচাৰ্জ কৰি দিছিলে। এতিয়া আকৌ আদালতে মোক কৈছে যে নাই, কেছটো চলিব। একেখন আদালত নহয়, আদালতটো আপোনালোকে জানেই আগৰখন এন আই এ আদালত আছিলে আৰু এতিয়াখন, সেইখন মানে তাতকৈ ওপৰৰ আদালত, এতিয়া এখন হাইকোৰ্ট, হাইকোৰ্টেই অৰ্ডাৰ দিছে। এতিয়া 21ৰ নিৰ্বাচনৰ আগত আপোনাৰ লগত আকৌ 24ৰ নিৰ্বাচন আহি আছে, পঞ্চায়ত আহি আছে, আচলতে ৰাজনৈতিক ষড়যন্ত্ৰ নেকি? মানে মই জীৱনত দুটা বস্তু দেখি আহিছোঁ হা, মই সাধাৰণতে খৰালি কালটোত জেইলত থাকোঁ, মই মানে চাই আছোঁ যে যেতিয়া ধৰক যি সময়ত কয়লা, চুপাৰি, যিমানবিলাক ডাঙৰ ডাঙৰ কি কয় আপোনাৰ কাঠৰ চিণ্ডিকেট, যিবিলাক চিণ্ডিকেটবিলাক চলে, সেই সময়খিনিত মই সাধাৰণতে বিজেপি চৰকাৰ আহিবৰ সময়খিনিৰ পৰা মই জেইলত থাকোঁ দেই, মানে সেই সময়ত মোক জেইলত ভৰাই দিয়ে। আৰু এবাৰ ইণ্টাৰেষ্টিং চাগে হ'ব, মই আগতে বিধানসভাত বৰকৈ প্ৰশ্ন চশ্ন কৰিবলৈ নাপাওঁ, এইবাৰ চাগে যথেষ্ট প্ৰশ্ন মোৰ আহিব। ৰাজনৈতিক ষড়যন্ত্ৰ বলি হৈছে, ৰাজনৈতিক ষড়যন্ত্ৰৰ বাহিৰে বেলেগ একোৱেই নহয় মোৰ বিৰুদ্ধে যিটো একচন। আৰে য'ত কৰ্টে কৈ দিলে যে তোমাৰ বিৰুদ্ধে যি কেছ আছে এই কেছ ভুৱা, এই কেছৰ মেটেৰিয়েলছ নাই, এই কেছৰ কোনো ভিত্তি নাই, এই কেছত চাৰ্জে ফ্ৰেম কৰিব নোৱাৰি, এইবুলি কৰ্টে কৈ দিলে, আকৌ এন আই এ আকৌ চৰকাৰে ক'লে যে নহয় এই কেছত অখিল গগৈক ভৰাব লাগে, এই কেছত ধৈৰ্য কোঁৱৰ, বিতু সোণোৱাল আৰু মানস কোঁৱৰক এই কেছত আকৌ বিচাৰ কৰিব লাগে। সেইদৰে চৰকাৰৰ ষড়যন্ত্ৰৰ বাহিৰে বেলেগ কি আৰু? চৰকাৰে ডাইৰেক্টলি এপিল কৰিছে, কোৰ্টেটোতো আৰু ডিচিশ্যনটোহে দিছে। যদি মই কম্প্ৰমাইজ কৰিলোহেঁতেন তেতিয়াহ'লে মোৰ বিৰুদ্ধে কোৰ্টলৈকে নগ'লহেঁতেন, চেলেঞ্জে নকৰিলেহেঁতেন। আৰু মোক তেনেকুৱা ধৰণে বহুত সুযোগ দিয়া হৈছিলে যে ভাই আহি যা লাইনত, একদম হাজাৰবাৰ তেনেকুৱা প্ৰস্তাৱ দিছে। মই সিমানখিনি আপোনালোকক ক'ব নোৱাৰিম, ডিটেইলছত মই কোৱাটো অনুচিত, কাৰণ আজিৰ দিনটোত এটা ৰায় দিছে, সেই সময়ত মই বেছি কথা কোৱাটো আকৌ ভাবিব যে ই আকৌ ল'বৰ কাৰণে কৈছে।
পক্ষৰ বিৰুদ্ধে যুঁজি আছে, ব্যৱস্থাটোৰ বিৰুদ্ধে যুঁজি আছে, গতিকে আপোচৰ উত্তৰটো ক'ব নোৱাৰা কাৰণটোনো কি নহয়? আজিৰ দিনটোত মই কোৱাটো উচিত নহব। আজিৰ দিনটোত যিহেতু মোৰ গোচৰটো মানে আজিৰ দিনটোত মোৰ ওপৰত এটা হেৰি লগাইছে ন, আকৌ এটা নতুনকে মানে আকৌ এটা মোক হেৰি লগাইছে, মই চাগে ইমান কথাটো ক'লে ভাবিব যে ই চিম্পেথি আদায় কৰিব, আগতেনো কেলে নক'লে এনেকৈ ক'ব হে। কিন্তু মোৰ কথাটো হ'ল যে দেশৰ পৰিস্থিতি বেয়া, সেই দেশৰ পৰিস্থিতি বেয়াৰ সময়ত এনে তালফাল কৰি থকাতকৈ নিজৰ আদৰ্শ আৰু নিজৰ স্থিতিৰ পৰা ইফাল সিফাল নকৰাকৈ নিজৰ লাইনত দৃঢ়তাৰে সৈতে আৰু সাৱধানেৰে আগবাঢ়ি যোৱা উচিত। জীৱনক লৈ শংকা আছে, মই সেই পথেৰে গৈ আছে নশ্বত। জীৱনক লৈ শংকা মানে মোক কা আন্দোলনৰ সময়ত গুলিয়াবলৈকে লৈছিলে। প্ৰথম সৰ্বানন্দ সোণোৱালে মোক গুলিয়াবলৈ লৈছিলে, সৰ্বানন্দ সোণোৱাল চৰকাৰে মোক গুলিয়াবলৈ লৈছিলে কাজিৰঙাত। ডাইৰেক্ট গুলি মাৰি দিছিলে, মই বাচি গ'লোঁ, ডাইৰেক্ট মোলৈকে গুলিয়াইছিলে। তাৰ পূৰা সাক্ষী বাদী চববিলাক মানুহ মজুত আছে, ডাইৰেক্ট মোলৈকে গুলিয়াই দিছিলে, মই বাচি গ'লোঁ এক নম্বৰ। তাৰপাছত আৰু এবাৰ কৰিছিলে, আৰু তিন নম্বৰবাৰ মই কা আন্দোলনৰ সময়ত গুলিয়াবলৈ নিৰ্দেশ আহিছিলে। মই সেই সমস্ত নিৰ্দেশৰ খবৰ মোৰ বিশ্বস্ত চৰ্চৰ পৰা যেতিয়া গম পালোঁ, তেতিয়া সিদ্ধান্ত ল'লোঁ যে নহয়, মই লুকাই লুকাই আন্দোলন নকৰোঁ, কাৰণ সিহঁতি মোক গুলিয়াই দিবলৈ যিহেতু লৈছে, মানে মই ৰাজহুৱাকৈ আন্দোলন কৰি থাকিম, তাত যদি মোক ধৰে ধৰি দিব, যদি গুলিয়াইও দিয়ে ৰাইজৰ সন্মুখতে ৰাজপথতে গুলিয়াব। মাজতে এটা কথা কওঁ, এতিয়া কা আন্দোলনত যিজনে এক্স মুডত আছিলে জি পি সিং, এতিয়া কিন্তু তেখেতে ডি জি পি, গতিকে কিবা ক'ব নেকি আপুনি? ডি জি পি তেতিয়া কা আন্দোলনত মই আৰু ব্যক্তি বিশেষৰ বিৰুদ্ধে একো নকওঁ, কিন্তু কথাটো হ'ল যে মইতো কৈছোঁৱে, যি মূলা বাঢ়িব দুপাততে চিন, বাল্য বিবাহৰ বিৰুদ্ধে যিটো একশ্যন আৰম্ভ হৈছে নিশ্চয় লগ লাগিয়ে কৰা হৈছে কামটো। তো গতিকে এইটো প্ৰমাণ কৰিছে যে ফেচিষ্ট লাইনটো, সাম্প্ৰদায়িক লাইনটো এতিয়া কাৰো লগত আপোচ নকৰাকৈ, মানে তেওঁলোকে কোনো গণতান্ত্ৰিক শক্তিৰ লগত কথা নপতাকৈ, কাৰো লগত আলোচনা নকৰাকৈ আগবঢ়াই লৈ যাব, আৰু জনতাৰ বেয়া দিন আৰু বেছিকৈ আহি আছে। সেইকাৰণে দিন বেয়া, দিন খুব বেয়া, মানুহৰ অৱস্থা খুব বেয়া। আটাইতকৈ বেয়া কথা কি, এই সময়খিনিত মানে আপোনালোকে নিজে দেখিছে যে এই সময়খিনিত মানুহৰ জীৱন জীৱিকাৰ, মানুহৰ ব্যৱসায় বাণিজ্য চববিলাক ডুবি গ'ল, মানুহ কাৰো অৱস্থা ভাল নহয়। মইতো ক'ম যে আপোনালোকৰ অৱস্থা আগতকৈ বেয়া, মইতো ক'ম যে মোৰো অৱস্থা আগতকৈ বেয়া, ধৈৰ্যৰো বেয়া, আমাৰ মৃত্যুৰো বেয়া। অৰ্থনৈতিকভাৱে আমি এতিয়া দেউলীয়া, আপোনালোকো চাগে আগতকৈ বেয়া, মানে দেশত যি অৰ্থনৈতিকভাৱে সাংঘাতিক ধৰণৰ হেৰি হৈছে, এই কথাটো এতিয়াতো চলি আছে অনবৰতে, আদানী আম্বানী আদানী আম্বানী, গোটেই দেশৰ সম্পদ, দেশৰ বজাৰ সকলোবিলাক কেইটামান কৰ্পৰেট শক্তিৰ হাতত দি গোটেই দেশৰ জনতাৰ সম্পদ আৰু দেশৰ জনতাৰ ধন তেওঁলোকৰ হাতত দি দিব খোজা হৈছে। গতিকে সেইটো হ'ল ফেচিবাদৰ প্ৰধান কথা, যে ফেচিবাদে কোনোবা এটা কেপিটেলিষ্ট শক্তিৰ পক্ষত থাকি, মাত্ৰ কিছুমান মানুহৰ পক্ষত থাকি, মাত্ৰ কেইজনমান মানুহে গোটেই ব্যৱস্থাটোক লুটি দিয়ে, সেইটোৰ বিৰুদ্ধে যুঁজি আছোঁ। বেলেগটো হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে ব্যক্তিগতভাৱে মোৰ যুঁজিবলৈতো একো নাই, নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধেতো ব্যক্তিগতভাৱে মোৰ যুঁজিবলৈ একো নাই। আৰু বহুত মই বাৰম্বাৰ কৈ আছোঁ যে বহুত এনেকুৱা ধৰণৰ আপোচৰ মানে প্ৰস্তাৱ আহিছে, সেই প্ৰস্তাৱবিলাক সামান্য, বেছি আপোচ নকৰিলেও সামান্য যদি কৈ দিলোঁহেঁতেন, হ'ব আপোনালোকৰ মতে চলিম দিয়ক, এনেকৈ এটা বাক্য কৈ দিলেও মই বাচি গ'লোহেঁতেন। মোৰ কথাটো হ'ল যে মানুহ এতিয়া বেছিভাগেই আপোচকামী হৈ গৈছে, লিডাৰশ্বিপ নেতাবিলাক বেছিভাগে আপোচকামী হৈ গৈছে। তাত কেইজনমান ভাৰতৰ, কেইজনমান অসমৰ মানুহ আছোঁ, নহ'লে মানুহেতো মানুহৰ ওপৰতে আস্থা হেৰুৱাই পেলাব, গতিকে হ'ব আৰু, পৰিয়াল শেষ হ'ব, ব্যক্তিগত জীৱন শেষ হ'ব, হয়তো মাৰি পেলাব, কিবা এটা কৰিব,
বা গোটেই জীৱন জেলত দিব দিব আৰু থাকিম তেনেকৈ এনেকৈ সিদ্ধান্ত লৈ আপোচ নকৰাৰ কাৰণে সিদ্ধান্ত লৈছোঁ বহুত টেনশ্যনত বহুত কষ্টত বহুত হেঁচাৰ মাজত ইমান বেছি প্ৰেছাৰৰ মাজত আছোঁ নহয় যিকোনো মানুহ পগলা হৈ যাব সেইবিলাক নাজানো সেইবিলাক নাজানো মানে এটা কথা খাটাং যে চৰকাৰেতো যদি পাৰেতো গোটেই জীৱন যদি জেলত ৰাখিব পাৰে তেতিয়াহ'লে চাগে মাইনে পেলাব তিল তিলকৈ মৰাটোৱে চাব আৰু যদি ভাবে যে নহয় ইয়াক আৰু নোৱাৰোঁ আৰু ই আকৌ ওলাব তেতিয়াহ'লে অলপ মাৰিও পেলাব পাৰে সেইটোতো মই নাজানো অকল এবছৰে পালোঁ এতিয়া মোৰ দুবছৰ শেষ হ'ব হ'ল আৰু দুবছৰ হ'ব হ'ল মানে জুন মাহত দুবছৰ হ'ব জুন মাহত দুবছৰ হ'ব আমি জুন মাহত মানে মে'ৰ শেষত আমি শপত লৈছোঁ এতিয়ালৈকে এবাৰে 1 কোটি টকা পালোঁ এবাৰে 1 কোটি টকা পালোঁ তাক লৈ হুলস্থুল কৰি আছোঁ নিশ্চয় দেখিছে আপোনালোকে আমি তাক লৈ প্ৰটেষ্ট কৰি আছোঁ মাত মাতি আছোঁ সংবাদ মাধ্যমক জনাই আছোঁ সেইবিলাক পোৱা নাই চৰকাৰ দেউলীয়া পইচা নাই আজি যিহেতু খবৰ পাইছে কেগতে ওলাইছে যে প্ৰায় 13,000 কোটি টকা ঠিকাদাৰকে দিবলৈ বাকী আছে চৰকাৰ নাই ডাল নাই তৰল নাই নিদিয়ামৰ চৰকাৰ এখন বাহিৰত ডাঙৰ এনেকুৱা বেলুন মুখ্যমন্ত্ৰীয়ে 24 ঘণ্টা অকল হেলিকপ্টাৰতে থাকে 24 ঘণ্টাটো হেলিকপ্টাৰতে থাকে এনেকুৱা লাগে যেন অৱস্থা ভাল আৰু হিমন্ত বিশ্ব শৰ্মাৰ কথা শুনিলে আৰু বিশেষকৈ সংবাদ মাধ্যমত আপোনালোকৰ সংবাদ মাধ্যমবিলাকত হিমন্ত বিশ্ব শৰ্মাৰ বক্তব্য শুনিলেতো এনেকুৱা লাগে যে অসমখন মোটামুটি এতিয়া পৃথিৱীৰ 1 নম্বৰে হৈ গ'ল এনেকৈ লাগে গতিকে চাৰিওফালে বেয়া আছ সংবাদ মাধ্যমকো আইন আদালতকো চবকে ফেচিবাদৰ সময়ত এনেকৈ কবজাত নিয়ে উপায় নাই ধন্যবাদ মই মানে মোৰ জীৱনটোক লৈ মই কেতিয়াও নাভাবোঁ কিন্তু মোৰ ৱাইফ মোৰ ল'ৰা মোৰ মাৰ ওপৰত যি ধৰণৰ প্ৰব্লেম হয় সেইটো মানে উপায় নাই আৰু কি কৰিম সেইটো কৰিবলৈ ৰাস্তা নাথাকে কি কৰিম ধন্যবাদ। থেংক ইউ।